নমস্কাৰ, ইকক্সালৈ সকলোকে স্বাগতম জনাইছোঁ। মই অনামিকা দাস। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিহাসৰ চতুৰ্থ পাঠটোৰ দ্বিতীয়টো অংশ। ছাত্ৰ-ছাত্ৰীসকল, ইতিমধ্যে আমি আগৰ শ্ৰেণীত ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ এই পাঠটোৰ প্ৰথমটো অংশ আলোচনা কৰিছোঁ। এই প্ৰথমটো অংশত আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে অসমত কেনেদৰে জাতীয়তাবাদৰ উত্থান হৈছিল আৰু এই জাতীয়তাবাদী উত্থানৰ আঁৰত কেনেকুৱা ধৰণৰ সংগঠন জড়িত আছিল বা সামাজিক সাংস্কৃতিক অনুষ্ঠানসমূহে অসমত জাতীয়তাবাদী জাগৰণৰ পৰিৱেশ এটা সৃষ্টি কৰিছিল, এই বিষয়ে কিছু কথা আমি আলোচনা কৰিছোঁ। আজি আমি অসমত জাতীয়তাবাদী জাগৰণৰ সৃষ্টি কৰা অন্য এটা সংগঠনৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া আমি মূল বিষয়বস্তুৰ মাজলৈ আহিছোঁ। ৰায়ত সভা। আজি আমি প্ৰথমতে ৰায়ত সভাৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। ৰায়ত সভাৰ বিষয়ে ইতিমধ্যে আমি আগৰ শ্ৰেণীসমূহত আলোচনা কৰিছিলোঁ যে ৰায়ত সভাসমূহে কেনেদৰে কৃষকসকলক নেতৃত্ব দিছিল, এই সকলোখিনি কথা আমি আগৰ অধ্যায়ত আলোচনা কৰিছোঁ। ৰায়ত সভাসমূহে আমাৰ অসমত জাতীয়তাবাদী জাগৰণৰ ক্ষেত্ৰত এক যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ঊনবিংশ শতিকাৰ শেষৰ ফালে কৃষকৰ বিভিন্ন সমস্যা সমাধানৰ অৰ্থে অসমৰ বিভিন্ন প্ৰান্তত কেইবাখনো ৰায়ত সভা সংগঠিত হৈছিল। তেজপুৰ ৰায়ত সভা আৰু নগাঁৱৰ ৰায়ত সভা, এই দুখন ৰায়ত সভাৰ নাম বিশেষভাৱে উল্লেখযোগ্য। আৰু এই ৰায়ত সভাসমূহ যে সংগঠিত হৈছিল, তেজপুৰ ৰায়ত সভাৰ সংগঠনৰ মূলত কেইজনমান বিশিষ্ট ব্যক্তি জড়িত হৈ আছিল। সেই ব্যক্তিসমূহৰ ভিতৰত আমি বিশেষভাৱে নাম ল'ব পাৰোঁ, তেওঁলোক হৈছে লক্ষ্মীকান্ত বৰকাকতি, ইয়াৰ উপৰিও হৰিবিলাস আগৰৱালা, লম্বোদৰ বৰা, ভৱানীচৰণ ভট্টাচাৰ্য, এই ব্যক্তিসকলৰ নেতৃত্বতে কি হৈছিলে, তেজপুৰ ৰায়ত সভা নামৰ সংগঠনটো গঠিত হৈছিল। ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত এই ৰায়ত সভাৰ নেতৃত্বত যথেষ্ট গঠনমূলক কাৰ্যসূচী হাতত লোৱা হৈছিল। ৰায়ত সভাই ব্ৰিটিছৰ আমলত নতুনকৈ প্ৰৱৰ্তিত ভূমি নীতি তথা ৰাজনীতিৰ সম্পূৰ্ণ বিৰোধিতা কৰিছিল, কাৰণ ব্ৰিটিছসকলে অসমত কিছুমান নতুন ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল, যিবিলাক ব্যৱস্থাৰ মাধ্যমত ব্ৰিটিছসকলে অসমত শাসন আৰু শোষণ এই দুয়োটা ব্যৱস্থা চলাই গৈছিল আৰু ইয়াৰ ফলত অসমৰ অভিজাত শ্ৰেণীৰ পৰা সৰ্বসাধাৰণ কৃষকলৈ সকলো লোক সৰ্বশ্ৰান্ত হ'ব লগা হৈছিল। ৰায়ত সভাৰ কিছুমান উদ্দেশ্য আছিল, সেই উদ্দেশ্যসমূহৰ ভিতৰত আমি প্ৰথমতে উল্লেখ কৰিব পাৰোঁ গ্ৰেজিং কৰ বিলুপ্ত কৰা। এই যে ৰায়ত সভাসমূহ অনুষ্ঠিত হৈছিল, কিছুমান বিশেষ উদ্দেশ্য আগত লৈ তেওঁলোক সংগঠিত হৈছিল আৰু ইয়াৰে প্ৰথমটো উদ্দেশ্য হৈছে গ্ৰেজিং কৰ বিলুপ্ত কৰা। গ্ৰেজিং কৰ কি আছিল আমি ইতিমধ্যে আগৰ অধ্যায়ত আলোচনা কৰিছোঁ। ভূমিকৰ হ্ৰাস কৰা আৰু পূৰ্ববংগৰ পৰা অসমলৈ হোৱা প্ৰব্ৰজন হ্ৰাস কৰা, এইখিনি আছিল ৰায়ত সভাৰ মূল উদ্দেশ্য। আৰু এই উদ্দেশ্যসমূহ আগত লৈ ৰায়ত সভাসমূহে তেওঁলোকৰ যিবিলাক কাৰ্য ব্যৱস্থা আছিল সেই কাৰ্য ব্যৱস্থাসমূহ হাতত লৈছিল আৰু তেওঁলোকে তেওঁলোকৰ লক্ষ্যৰ পিনে আগুৱাই গৈছিল।
1861 আৰু 93 চনৰ ভিতৰত যিমানখিনি কৃষক বিদ্ৰোহ সংঘটিত হৈছিল তাত কিন্তু ৰায়ত সভাসমূহে যথেষ্ট উল্লেখযোগ্য ভূমিকা পালন কৰা নাছিল মানে সম্পূৰ্ণ সক্ৰিয় ভূমিকা পালন কৰা নাছিল এই কৃষক বিদ্ৰোহসমূহত ৰায়ত সভাই বিশেষ ভূমিকা গ্ৰহণ কৰা নাছিল যদিও কৃষকসকলে সেইখিনি সময়ত বিদ্ৰোহৰ নেতৃত্ব দিছিল ইয়াৰ উপৰিও 1934 চনৰ আইন অমান্য আন্দোলন যিখিনি সময়ত আৰম্ভ হৈছিল সেইখিনি সময়ছোৱাত কি হৈছিল অসম প্ৰাদেশিক কংগ্ৰেছ সমিতিৰ অধীনত ৰায়ত সভাসমূহ সক্ৰিয় হৈ পৰিছিল অৰ্থাৎ যেতিয়া আইন অমান্য আন্দোলনৰ সূচনা হৈছিল সেইখিনি সময়ত অসম প্ৰাদেশিক কংগ্ৰেছ সমিতিৰ তত্বাৱধানত ৰায়ত সভাসমূহ এক সক্ৰিয় সামাজিক সংগঠনলৈ ৰূপান্তৰিত হৈছিল আৰু তেওঁলোকে সেইখিনি সময়ছোৱাত আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ বাবে যথেষ্টখিনি গুৰুত্বপূৰ্ণ কাৰ্যপন্থা হাতত লৈছিল কংগ্ৰেছৰ নেতাসকলে ৰায়ত সভাৰ বেনাৰত কৃষকসকলক সংগঠিত কৰিছিল অৰ্থাৎ জাতীয় কংগ্ৰেছে এই ৰায়ত সভাৰ বেনাৰত আহি কি কৰিছিল আমাৰ সৰ্বসাধাৰণ কৃষকসকলক নেতৃত্ব দিছিল ৰায়ত সভাৰ আণ্ডাৰত যিমানখিনি কৃষক আছে এই সকলোবিলাককে কংগ্ৰেছে সাঙুৰি লৈছিল লৈ পেলাই কি কৰিছিল জাতীয় সংগ্ৰামৰ বাবে তেওঁলোক অগ্ৰসৰিত হৈছিল আৰু অসমত জাতীয়তাবাদী জাগৰণৰ ঢৌ একদম অসমত জাতীয়তাবাদী জাগৰণৰ ঢৌ সৰ্বসাধাৰণ শ্ৰেণীৰ পৰা শিপাই পেলাবলৈ এই অনুষ্ঠানটোৱে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত শিৱসাগৰ আৰু দৰং জিলাতো ৰায়ত সভা গঠন কৰা হৈছিল বিভিন্ন অঞ্চলত এনেদৰে কি হৈছিল ৰায়ত সভাসমূহ সংগঠিত হৈছিল অসমৰ বিভিন্ন জিলাত নদুৱাৰ আৰু ছয়দুৱাৰ ৰায়ত সভা অতি শক্তিশালী হৈ পৰিছিল এই নদুৱাৰ আৰু ছয়দুৱাৰ ৰায়ত সভা সেইখিনি সময়ত বাকী যিমানখিনি ৰায়ত সভা আছে সকলোতকৈ শক্তিশালী হৈ পৰিছিল আৰু তেওঁলোকৰ যিবিলাক ভূমিকা জাতীয় আন্দোলনতে হওক বা ব্ৰিটিছৰ বিৰুদ্ধে কিছুমান কাৰ্যসূচীতে হওক তেওঁলোকৰ যিবিলাক ভূমিকা সেইবিলাক যথেষ্ট লেখত ল'বলগীয়া ভূমিকা আছিল ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত ৰায়ত সভাই ভাৰতবৰ্ষৰ আইন অমান্য আন্দোলনৰ সময়ত অসমত ৰাজহৰ পৰিমাণ 50% হ্ৰাস কৰাৰ বাবে চৰকাৰৰ ওচৰত এক দাবী কৰিছিল অৰ্থাৎ ৰায়ত সভাই কৃষকসকলৰ বাবে তথা সৰ্বসাধাৰণ লোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল আৰু আইন অমান্য আন্দোলনৰ এটা কাৰ্যসূচী হিচাপে আমাৰ অসমত আছিল যে অসমত যিখিনি ভূমিকৰ ব্ৰিটিছসকলে প্ৰৱৰ্তন কৰিছে সেইখিনি 50% হ্ৰাস কৰিব লাগে ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত অসম ৰায়ত সভা নামৰ এটা কেন্দ্ৰীয় সমিতি গঠন কৰা হৈছিল অৰ্থাৎ যিমানবিলাক বিভিন্ন জিলাত ৰায়ত সভা সংগঠিত হৈছিল এই সকলোকে লৈ উমৈহতীয়াভাৱে অসম ৰায়ত সভা নামে এক অনুষ্ঠানৰ সেইখিনি সময়ত জন্ম হৈছিল আৰু অসম ৰায়ত সভাই অসমৰ উন্নয়ন তথা ব্ৰিটিছৰ বিৰুদ্ধে ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা দেখা যায় সেইখিনি সময়ছোৱাত ৰায়ত সভাৰ প্ৰথম অধিৱেশন যোৰহাটৰ তিলিকি আম নামৰ ঠাইখিনিত অনুষ্ঠিত হৈছিল অৰ্থাৎ সদৌ অসম ৰায়ত সভাৰ মূল অধিৱেশন তিলিকি আম নামৰ ঠাইখনত অনুষ্ঠিত হৈছিল
আৰু এই অনুষ্ঠানটো হৈছিল 1933 চনৰ 8 এপ্ৰিলত এই অনুষ্ঠানটো সংগঠিত হৈছিল আৰু সভাপতি আছিল নবীন চন্দ্ৰ বৰদলৈ আৰু এনেদৰে কি হৈছিলে অসম ৰায়ত সভাৰ প্ৰথমখন অধিৱেশন সংগঠিত হৈছিল আৰু এই ৰায়ত সভাই কি কৰিছিল অসমৰ কৃষকসকলক সংগঠিত কৰাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল দ্বিতীয় অধিৱেশনখন 1934 চনত সংগঠিত হৈছিল আৰু এই দ্বিতীয় অধিৱেশনতো অসমৰ বিভিন্ন প্ৰান্তৰ যথেষ্ট কৃষকে দলে বলে এই অধিৱেশনত যোগ দিছিল 1934 চনৰ পৰা 1939 চনৰ সময়ছোৱালৈ এইখিনি সময়ছোৱাত অসমৰ বিভিন্ন প্ৰান্তত যথেষ্ট সংখ্যক ৰায়ত সভা অনুষ্ঠিত হৈছিল আৰু এই ৰায়ত সভাসমূহে নিজৰ নিজৰ প্ৰান্তত কৃষকসকলক সংগঠিত কৰাৰ লগতে বিদেশী শোষণ নীতিৰ বিৰুদ্ধে মূৰ দাঙি থিয় হ'বলৈ আমাৰ সৰ্বসাধাৰণ শ্ৰেণীক জাগ্ৰত কৰাত অহোপুৰুষাৰ্থ কৰিছিল কংগ্ৰেছ মন্ত্ৰীসভা গঠন হোৱাত 1939 চনত এই ৰায়তসমূহ কিছু পৰিমাণে নিষ্ক্ৰিয় হৈ পৰিছিল অৰ্থাৎ অসমত যেতিয়া 1939 চনত কংগ্ৰেছ মন্ত্ৰীসভা গঠন হ'ল তেতিয়াৰ পৰা এই ৰায়ত সভা নামৰ অনুষ্ঠানটো কিছু পৰিমাণে লাহে লাহে নিষ্ক্ৰিয় অৱস্থালৈ গতি কৰিছিল আৰু এই ৰায়ত সভাসমূহে কংগ্ৰেছৰ লগত সন্মিলিত হৈছিল অৰ্থাৎ কংগ্ৰেছ সমিতিয়ে এই ৰায়ত সভাসমূহক লাহে লাহে সাঙুৰি ল'বলৈ লৈছিল আৰু এনেদৰে কি হৈছিলে এটা সময়ত ৰায়ত সভা এক নিষ্ক্ৰিয় অৱস্থালৈ ৰূপান্তৰিত হৈছিল এতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ অন্য এটা সামাজিক সাংস্কৃতিক অনুষ্ঠান সেইটো হৈছে আহোম সভা আহোম সভা অনুষ্ঠিত হৈছিল আহোম লোকসকলৰ ৰাজনৈতিক সামাজিক অৰ্থনৈতিক শৈক্ষিক অৱস্থাৰ যিটো অৱনমন সেই অৱনমিত অৱস্থাটো উত্তৰণৰ লক্ষ্যৰে এই আহোম সভা নামৰ অনুষ্ঠানটোৰ জন্ম হৈছিল 1893 চনত এই আহোম সভা নামৰ অনুষ্ঠানটো গঠন কৰা হৈছিল যিটো অনুষ্ঠানে অসমৰ উত্তৰণৰ বাবে তথা অসমত জাতীয়তাবাদী জাগৰণ সৃষ্টি কৰাত যথেষ্ট লেখত ল'বলগীয়া কিছুমান ভূমিকা পালন কৰিছিল এই অনুষ্ঠানটো গঠিত হৈছিল পদ্মনাথ গোহাঁই বৰুৱাৰ নেতৃত্বত অৰ্থাৎ এই পদ্মনাথ গোহাঁই বৰুৱা নামৰ যিজন মহান অসমীয়া ব্যক্তি আছিল তেখেতৰ নেতৃত্বতে আহোম সভা নামৰ এই বিখ্যাত অনুষ্ঠানটোৰ জন্ম হৈছিল ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত প্ৰথম অধিৱেশন হৈছিল শিৱসাগৰত শিৱসাগৰত এই অনুষ্ঠানটোৰ প্ৰথমখন অধিৱেশন সংগঠিত কৰিছিল আৰু পদ্মনাথ গোহাঁই বৰুৱাই আহোমসকলৰ উন্নয়নৰ বাবে যথেষ্ট কাৰ্যপন্থা হাতত লৈছিল তথা চৰকাৰৰ ওচৰতো বিভিন্ন ধৰণে আবেদন জনাইছিল আফিং বিৰোধী অভিযান এই আহোম সভাৰ এক অন্যতম উদ্দেশ্য আছিল অৰ্থাৎ অসমত কানিৰ প্ৰচলন বন্ধ কৰিব লাগে তাৰ বাবে তেওঁলোকে সজোৰে ব্ৰিটিছৰ ওচৰত দাবী জনাইছিল ইয়াৰ উপৰিও তেওঁলোকে নিজৰ অৱস্থাৰ উত্তৰণৰ বাবে বিভিন্ন ধৰণৰ কাৰ্যসূচী লোৱাৰ উপৰিও অসমত যিবিলাক অন্যায়ভাৱে শোষণ চলি আছে ব্ৰিটিছ চৰকাৰৰ জৰিয়তে সেই শোষণৰ বিৰুদ্ধেও কিন্তু মূৰ দাঙি থিয় হৈছিল আৰু জনসাধাৰণকো সংগঠিত কৰাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল
1910 চনত এই অনুষ্ঠানটো সদৌ অসম আহোম এছ'চিয়েচন নামেৰে নতুনকৈ নামাকৰণ কৰা হৈছিল। অৰ্থাৎ এই আহোম সভাই এক নতুন নামলৈ ৰূপান্তৰিত হৈছিল, সেইটো হৈছে সদৌ অসম আহোম এছ'চিয়েচন। তেওঁলোকৰ কিছুমান মূল ৰাজনৈতিক দাবী আছিল, অৰ্থাৎ তেওঁলোকে যে কেৱল ব্ৰিটিছসকলৰ ওচৰত বিভিন্ন ধৰণৰ শোষণৰ বিষয়ে আবেদন কৰিছিল সেইটো নহয়, তেওঁলোকে কিছুমান চৰকাৰৰ ওচৰত ৰাজনৈতিক দাবীও উত্থাপন কৰিছিল। সেই ৰাজনৈতিক দাবীসমূহৰ ভিতৰত আমি বিশেষভাৱে উল্লেখ কৰিব পৰা দাবীসমূহ আছিল আহোমসকলক চৰকাৰীভাৱে সংখ্যালঘু সম্প্ৰদায়ৰ মৰ্যাদা প্ৰদান কৰি তেওঁলোকৰ বাবে বিধানসভাত আসন সংৰক্ষণ কৰা আৰু পৃথক সমষ্টি গঠন কৰা, এইখিনি আছিল তেওঁলোকৰ মূল ৰাজনৈতিক দাবী। অৰ্থাৎ তেওঁলোকে দাবী কৰিছিল যে আহোম লোকসকলক সংখ্যালঘু সম্প্ৰদায় বুলি মৰ্যাদা প্ৰদান কৰিব লাগে আৰু বিধানসভাত তেওঁলোকৰ বাবে পৃথক সমষ্টি গঠন কৰিব দিব লাগে আৰু আসন সংৰক্ষণ কৰিব লাগে, এইখিনি আছিল আহোম সভাৰ সেইখিনি সময়ত মূল ৰাজনৈতিক দাবী। ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত 1941 চনত এই এছ'চিয়েচনৰ মাজত কিছুমান আভ্যন্তৰীণ সংঘাত আৰম্ভ হৈছিল, যাৰ ফলশ্ৰুতিত এই এছ'চিয়েচনৰ মাজত বিভাজনৰ সূত্ৰপাত হোৱা পৰিলক্ষিত হয়। অৰ্থাৎ আভ্যন্তৰীণ সংঘাতৰ বাবে এই অনুষ্ঠানটোৰ মাজত বিভাজনে দেখা দিছিল। আৰু এটা দলে কংগ্ৰেছৰ জৰিয়তে অনুপ্ৰাণিত হৈছিল আৰু অনুপ্ৰাণিত হৈ জাতীয়তাবাদী আহোম সন্মিলন, এই জাতীয়তাবাদী আহোম সন্মিলন নামৰ অনুষ্ঠানটো গঠন কৰিছিল। অৰ্থাৎ যেতিয়া দুটা ভাগত বিভক্ত হৈ গ'ল, এটা দলে জাতীয় কংগ্ৰেছৰ আদৰ্শৰে অনুপ্ৰাণিত হৈছিল আৰু এই অনুপ্ৰেৰণাতে জাতীয়তাবাদী আহোম সন্মিলন নামৰ অনুষ্ঠানটো গঠন কৰিছিল। 1950 চনৰ ভিতৰত এই এছ'চিয়েচনটো কি হৈছিল, সম্পূৰ্ণৰূপে দুৰ্বল হৈ পৰিছিল। যেতিয়া কোনো এটা অনুষ্ঠানত বিভাজনে দেখা দিয়ে, মতানৈক্যই দেখা দিয়ে, তেতিয়া কি হয়, অনুষ্ঠানটো স্বাভাৱিকতে দুৰ্বল অৱস্থালৈ ৰূপান্তৰিত হয়। আৰু যেতিয়া অনুষ্ঠান এটা দুৰ্বল অৱস্থালৈ ৰূপান্তৰিত হয়, তেতিয়া লাহে লাহে কি হয়, সেই অনুষ্ঠানটো নিষ্ক্ৰিয় হৈ পৰে। আৰু এনেদৰে কি হৈছিল, আহোম সভাই অসমত সেইখিনি সময়ত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। এতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ যোৰহাট সাৰ্বজনীন সভা, এই অনুষ্ঠানটোৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। যোৰহাট সাৰ্বজনীন সভাই অসমত অসমীয়া মানুহৰ ৰাজনৈতিক সামাজিক আশা আকাংক্ষাসমূহ ব্ৰিটিছ চৰকাৰৰ ওচৰত প্ৰত্যক্ষভাৱে লৈ যোৱাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। আৰু যোৰহাট সাৰ্বজনীন সভাই আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ সময়ত অসমৰ লোকসকলক সংগঠিত কৰাটো যথেষ্ট অহোপুৰুষাৰ্থ কৰিছিল। 1884 চনত এই বিখ্যাত অনুষ্ঠানটোৰ জন্ম হৈছিল, যিটো অনুষ্ঠানে অসমৰ সামাজিক ৰাজনৈতিক সাংস্কৃতিক ইতিহাসত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। জগন্নাথ বৰুৱা নামৰ ব্যক্তিজনৰ দ্বাৰা যোৰহাটত এই বিখ্যাত অনুষ্ঠানটোৰ জন্ম হৈছিল আৰু সেইখিনি সময়ছোৱাত প্ৰথম সভাপতি আছিল ৰাজা নৰনাৰায়ণ সিংহ আৰু প্ৰতিষ্ঠাপক সম্পাদক আছিল জগন্নাথ বৰুৱা। ৰাজা নৰনাৰায়ণ সিংহই সভাপতিত্ব কৰিছিল আৰু
প্ৰথম সম্পাদক ৰূপে আছিল জগন্নাথ বৰুৱা, যিজন ব্যক্তিৰ নেতৃত্বতে এই বিখ্যাত যোৰহাট সাৰ্বজনীন সভা নামৰ অনুষ্ঠানটো গঠন কৰা হৈছিল, যিয়ে অসমত জাতীয়তাবাদী জাগৰণৰ মাত্ৰা যথেষ্ট পৰিমাণে উজ্জীৱিত কৰাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ইয়াৰ উপৰিও জগন্নাথ বৰুৱাদেৱে বংগদেশত থকা সময়ত বিভিন্ন অনুষ্ঠানৰ দ্বাৰা অনুপ্ৰাণিত হৈছিল আৰু সেই অনুষ্ঠানসমূহৰ দ্বাৰা অনুপ্ৰাণিত হৈ অসমতো তেনেকুৱা ধৰণৰ সামাজিক ৰাজনৈতিক অনুষ্ঠান এটা প্ৰতিষ্ঠাৰ বাবে আগ্ৰহী হৈ পৰিছিল। আৰু তেওঁৰ আগ্ৰহৰ ফলতে কি হৈছিল, অসমত যোৰহাট সাৰ্বজনীন সভা নামৰ অনুষ্ঠানটোৰ জন্ম হৈছিল। আৰু যোৰহাট সাৰ্বজনীন সভাই আছিল অসমৰ প্ৰথমটো ৰাজহুৱা ৰাজনৈতিক অনুষ্ঠান। এই অনুষ্ঠানটোৱে আছিল অসমৰ প্ৰথমটো ৰাজনৈতিক অনুষ্ঠান, যিয়ে এক যথেষ্ট ৰাজনৈতিক প্ৰক্ৰিয়াৰে কি কৰিছিল, অসমৰ যিবিলাক অসুবিধা সমস্যা এই সকলোবিলাক ব্ৰিটিছ চৰকাৰৰ ওচৰত প্ৰত্যক্ষভাৱে লৈ যোৱাত এক যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। আৰু সেইখিনি সময়ছোৱাত এই সভাৰ কিছুমান মুখ্য উদ্দেশ্য আছিল, আৰু সেই উদ্দেশ্যসমূহৰ ভিতৰত প্ৰধানকৈ আমি উল্লেখ কৰিব পাৰোঁ, চৰকাৰৰ আগত জনসাধাৰণৰ আশা আকাংক্ষাক প্ৰতিনিধিত্ব কৰা, অৰ্থাৎ অসমৰ জনসাধাৰণৰ যিখিনি আশা আকাংক্ষা আছে এই সকলোবিলাক চৰকাৰৰ ওচৰত অসমবাসীৰ হৈ প্ৰতিনিধিত্ব কৰাটো আছিল এই অনুষ্ঠানটোৰ এটা অন্যতম উদ্দেশ্য। ইয়াৰ উপৰি চৰকাৰৰ উদ্দেশ্য তথা নীতিৰ বিষয়ে ৰাইজক বুজাই দিয়া, চৰকাৰে যিবিলাক নীতি তথা উদ্দেশ্য লৈ যিকোনো কাৰ্যব্যৱস্থা হাতত লয়, সেই কাৰ্যব্যৱস্থাসমূহ ৰাইজক ভালদৰে বুজাই দিয়াটোও আছিল তেওঁলোকৰ অন্যতম এটা উদ্দেশ্য। জনসাধাৰণৰ অৱস্থাৰ উন্নয়ন কৰা, অৰ্থাৎ জনসাধাৰণৰ যিটো অৱস্থা চলি আছে সেই অৱস্থাৰ উন্নতি সাধন কৰাটোও আছিল যোৰহাট সাৰ্বজনীন সভাৰ অন্য এটা উদ্দেশ্য। তোমালোকৰ পৰীক্ষাত আহিব পাৰে যোৰহাট সাৰ্বজনীন সভাৰ যিকোনো দুটা উদ্দেশ্য উল্লেখ কৰা, তেতিয়া আমি এই যিকোনো উদ্দেশ্য দুটা লিখিলে হ'ব। আৰু পৰীক্ষাৰ বাবে এনেকুৱা ধৰণৰ প্ৰশ্ন যথেষ্ট গুৰুত্বপূৰ্ণ। ইয়াৰ উপৰিও সেইখিনি সময়ছোৱাত এই সভাই চৰকাৰৰ সৈতে প্ৰত্যক্ষ মুখামুখি হোৱা নাছিল, যদিও ব্ৰিটিছ চৰকাৰৰ বিভিন্ন শোষণমূলক নীতিৰ বিৰুদ্ধে কিন্তু সজোৰে সদায়ে প্ৰতিবাদ জনাইছিল। তেওঁলোকে সদায় ব্ৰিটিছ চৰকাৰক সমালোচনা কৰিছিল, তেওঁলোকৰ যিবিলাক অন্যায়ভাৱে আৰম্ভ কৰা নীতি আছিল সেই নীতিসমূহৰ সদায়ে বিপক্ষত থিয় হৈছিল, আৰু অসমৰ জনসাধাৰণৰ উন্নয়নৰ বাবে তেওঁলোকে অহো পুৰুষাৰ্থ কৰিছিল। আৰু অসমতো এই বিভাজনৰ প্ৰতিক্ৰিয়া যথেষ্ট লক্ষণীয় আছিল। যোৰহাট সাৰ্বজনীন সভাই সজোৰে ঘোষণা কৰিছিল যে যদিহে বংগ বিভাজনৰ কাৰ্যসূচী অনুসৰি অসমক বংগৰ সৈতে সংযুক্ত কৰা হয় তেনেহ'লে অসমৰ ভৱিষ্যত বিপন্ন হ'ব। অৰ্থাৎ যোৰহাট সাৰ্বজনীন সভাই প্ৰথম অৱস্থাত সজোৰে বংগ বিভাজনৰ বিৰুদ্ধাচৰণ কৰিছিল আৰু বংগ বিভাজনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচীও হাতত লৈছিল। কিন্তু অসমৰ মুখ্য আয়ুক্ত বেমফিল ফুলাৰে গুৱাহাটীত উপস্থিত হৈ তেওঁ অসমৰ অধিবাসীসকলক এক আশ্বাস দিবলৈ চেষ্টা কৰিছিল যে এই বিভাজনে অসমৰ ওপৰত কোনো ধৰণৰ বিৰূপ প্ৰভাৱ নেপেলায়, অসমৰ ভৱিষ্যত কেতিয়াও বিপন্ন নহয়। আৰু বেমফিল ফুলাৰে ষড়যন্ত্ৰৰে অসমৰ কিছুসংখ্যক লোকক বংগ বিভাজনৰ সপক্ষে তেওঁলোকক ৰাখিবলৈ চেষ্টা কৰিছিল। আৰু বেমফিল ফুলাৰৰ যিখিনি ভাষ্য আছিল তাত
পতিয়ন গৈ যোৰহাট সাৰ্বজনীন সভায় কি কৰিছিল, বংগ বিভাজনৰ বিৰোধিতা কৰাটো লাহে লাহে ত্যাগ কৰিছিল। আৰু তেওঁলোকে ভাবিবলৈ লৈছিল যে বংগ বিভাজনে অসমৰ বাবে এক সুস্থিৰ পৰিৱেশ কঢ়িয়াই আনিব। কিন্তু বাকী যিখিনি জাতীয়তাবাদী লোক আছিল তেওঁলোকে কিন্তু বংগ বিভাজনৰ বিৰুদ্ধে সজোৰে সংগ্ৰাম অব্যাহত ৰাখিছিল। জগন্নাথ বড়োৰ মৃত্যুৰ পিছত এই সভাখন দুৰ্বল হৈ পৰিছিল আৰু 1921 চনলৈ এই সভাখন কোনোমতে জীয়াই আছিল। অৰ্থাৎ জগন্নাথ বড়োৰ যেতিয়া মৃত্যু হৈছিল তেতিয়া লাহে লাহে এই সংগঠনটো পূৰ্বৰ যি শক্তিশালী ৰূপত আছিল সেই শক্তিশালী ৰূপৰ পৰা লাহে লাহে দুৰ্বল হৈ পৰিছিল। আৰু এনেদৰে কি হৈছিল, যোৰহাট সাৰ্বজনীন সভা নামৰ বিখ্যাত অনুষ্ঠানটো লাহে লাহে নিষ্ক্ৰিয় এটা সংগঠনলৈ ৰূপান্তৰিত হৈছিল। এতিয়া আমি আহিছোঁ মূল্যায়নৰ পৰ্যায়লৈকে। প্ৰথম অসমীয়া ৰাজনৈতিক অনুষ্ঠানটোৰ নাম কি? আমি ইয়াৰ উত্তৰত লিখিব লাগিব যোৰহাট সাৰ্বজনীন সভা। এতিয়া আমি দ্বিতীয়টো প্ৰশ্নলৈ আহিছোঁ, আহোম সভা কোনে প্ৰতিষ্ঠা কৰিছিল? আহোম সভা প্ৰতিষ্ঠা কৰিছিল পদ্মনাথ গোহাঁই বৰুৱাদেৱে। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে এই চতুৰ্থ অধ্যায়ৰ দ্বিতীয়টো অংশ খুব ভালদৰে বুজি পাইছা। ধন্যবাদ।